বিগ ব্রেকিং নিউজ, অসম আৰক্ষীৰ প্ৰশ্নকাকত কেলেংকাৰীৰ সৈতে হাঙৰ খাইছে এজন যুৱ বিজেপি নেতাৰ নাম, আৰু এই যুৱ বিজেপি নেতাৰ সুপাৰিশ মৰ্তেই তেওঁৰ নিজা বুলি দাবী কৰা এটা প্ৰেছত প্ৰশ্নকাকত ছপাবলৈ দিয়া হৈছিল, য'ৰ পৰাই প্ৰশ্নকাকত ফাদি লৈছিল, আৰু এই প্ৰশ্নকাকত এখন প্ৰশ্নকাকত 3 লাখ টকাকৈ বিক্ৰী হৈছিল, আৰু এই বজাৰ মুকলি কৰিছিল এজন যুৱ নেতাই, বিজেপিৰ যুৱ নেতা, আৰু তেওঁৰ নিজৰ বুলি পৰিচয় দিয়া এটা ছপাশালত এই প্ৰশ্নকাকত ছপাবলৈ দিয়াৰ চাঞ্চল্যকৰ তথ্য আহি পৰিছে টাইম এইটৰ হাতত। অসম আৰক্ষীৰ উপ পৰিদৰ্শক নিযুক্তিৰ যি পৰীক্ষা আছিল 21 তাৰিখে, এই পৰীক্ষা অন্তিম মুহূৰ্তত বাতিল কৰিবলগীয়া হৈছিল, আৰু বাতিল কৰাৰ কাৰণ আছিল যে পৰীক্ষাৰ আগেই প্ৰশ্নকাকত হাতে হাতে ভাইৰেল হৈ পৰিছিল, ফাইল হৈ পৰিছিল, আৰু এনে পৰিস্থিতিত এই যি সমগ্ৰ ঘটনাটো, এই যি নিযুক্তি প্ৰক্ৰিয়াৰ প্ৰতি এটা প্ৰশ্ন উত্থা আহিছে, প্ৰথমৰ পৰাই এই নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ সময়তো এটা বিতৰ্কিত টেলিফোন ৰেকৰ্ডিং ভাইৰেল হৈছিল, টাইম এতিয়া সবিস্তাৰে এই বিষয়টো সম্প্ৰচাৰ কৰিছিল, আৰু তাৰ পাছতে এজন লোক লখিমপুৰত গ্ৰেপ্তাৰ হৈছিল, লখিমপুৰত গ্ৰেপ্তাৰ হোৱাৰ পাছত দ্বিতীয়টো চাঞ্চল্যকৰ ঘটনাৰ প্ৰশ্নকাকত ফাইল হোৱাৰ তথ্য প্ৰমাণ পোৱাৰ পাছত পৰীক্ষা বাতিল কৰা হয়, আৰু অতি শেহতীয়াকৈ যি তথ্য পোহৰলৈ আহিছে, এজন বিজেপিৰ যুৱ নেতা যি চিট ফাণ্ড কেলেংকাৰীত তেওঁৰ নাম সাঙুৰিয়াই পৰিছিল, অতি বিতৰ্কিত চিট ফাণ্ড কেলেংকাৰী, চিট ফাণ্ড কেলেংকাৰীত তেওঁৰ নাম সাঙুৰিয়াই পৰিছিল, আৰু এই লোকজনে তেওঁ এই বিশেষ কৌশলেৰে আচলতে এই যি প্ৰশ্নকাকত ছপোৱাৰ যি ঠিকা আছিল, এই ঠিকা হস্তগত কৰিছিল, তেওঁ এটা নিজা প্ৰেছত, তেওঁৰ নিজৰ অতি ঘনিষ্ঠ এটা প্ৰেছত তেওঁ এই ছপাবলৈ দিছিল, আৰু তাতোতকৈ চাঞ্চল্যকৰ বিস্ফোৰক কথাটো হ'ল যে 3 কেজি কাগজ, তাত কাগজ কিলোগ্ৰাম হিচাপে দিয়া হৈছিল প্ৰশ্নকাকত ছপাবৰ বাবে, ইয়াৰে ছপা কৰা 3 কিলোগ্ৰাম কাগজ, অৰ্থাৎ 3 কিলোগ্ৰাম প্ৰশ্নকাকত তেওঁ লৈ গৈছিল বুলি এক চাঞ্চল্যকৰ অভিযোগ আহিছে, আৰু এই 3 কিলোগ্ৰাম প্ৰশ্নকাকতৰে এখনকৈ 1 লাখ টকাকৈ বজাৰত বিক্ৰী কৰা এনেধৰণৰ এটা অভিযোগো আহিছে। এতিয়া গুৰুত্বপূৰ্ণ কথা হ'ব যে অসম আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, তদন্তত কি প্ৰতিবেদন ওলাই, তদন্তত কিমান দূৰলৈকে আগবাঢ়ে, শাসকীয় দলৰ নেতা বুলি সাৰি যাব পাৰে নেকি, এই সমগ্ৰ কথাটো এতিয়া চৰ্চাত আহিছে, আৰু শেহতীয়াকৈ মুখ্যমন্ত্ৰীয়ে নতুন দিল্লীৰ পৰা উভতি আহি এই বিষয়টো এক পুনৰীক্ষণ কৰিছে, আজি মুখ্যমন্ত্ৰীয়ে আজি বিষয়টো পুনৰীক্ষণ কৰি এমাহৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি পৰিষদ যি আছে এই পৰিষদক নিৰ্দেশ দিছে, আৰু এই পৰিষদে এমাহৰ ভিতৰতে নিযুক্তি প্ৰক্ৰিয়া পুনৰ আৰম্ভ কৰিব লাগিব, সাক্ষাৎকাৰ এমাহৰ ভিতৰত অনুষ্ঠিত কৰিব লাগিব, মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ, আৰু মুখ্যমন্ত্ৰীয়ে এই সমগ্ৰ বিষয়টো তদন্ত কৰিবৰ বাবে নিৰ্দেশ দিছে। অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই ইতিমধ্যে কঠোৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, আৰু কোন জড়িত থাকিব পাৰে, অসম আৰক্ষীৰ এজন বিষয়াৰ নামো উচ্চাৰিত হৈছে এই সময়ছোৱাত, ভিতৰৰ পৰাও এজন লোকৰ নাম উচ্চাৰিত হৈছে, আনহাতে বিজেপিৰ যুৱ নেতা তেওঁৰ নাম উচ্চাৰিত হৈছে, আৰু এই প্ৰশ্নকাকত ছপা অনা নিয়া, প্ৰশ্নকাকত সৰবৰাহ ইত্যাদি কামৰ সৈতে যিসকল লোকক নিয়োগ কৰা হৈছিল তেওঁলোক কোন আছিল, এই বিষয়টোক লৈ কিছু চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। শাসকীয় দলটোৰ ঘনিষ্ঠতা থকাৰ সূত্ৰে একাংশ লোকক তেওঁ, এই যি বিজেপি যুৱ নেতা, তেওঁ এই দায়িত্ব দিছিল আৰু এই দায়িত্ব পোৱাত সহায় কৰি দিছিল বুলি অভিযোগ আহিছে, আৰু তেনেদৰে এই প্ৰশ্নকাকত ভাইৰেল হৈছিল, বিয়পি পৰিছিল, আৰু বিয়পি পৰা প্ৰশ্নকাকত লৈয়ে একাংশই পৰীক্ষা দিবলৈ আহিছিল, কিন্তু পৰীক্ষাৰ প্ৰশ্নকাকত হাতে হাতে হৈ পৰাৰ বাবে শেষ মুহূৰ্তত পৰীক্ষা বাতিল কৰিবলগীয়া হয়। এই সমগ্ৰ ঘটনাৱলী শেহতীয়াকৈ অসম আৰক্ষীৰ যি কেলেংকাৰী, সেই কেলেংকাৰী এতিয়াৰ পৰা 4 বছৰ আগতে এক বৃহৎ কেলেংকাৰী হৈছিল, সেই কেলেংকাৰীত অসম আৰক্ষীৰ নিযুক্তি কেলেংকাৰীত অসম আৰক্ষীৰে আৰক্ষী মুখ্য কাৰ্যালয়ত থকা 3 জনকৈ লোকক গ্ৰেপ্তাৰ কৰিবলগীয়া হৈছিল, তেওঁলোক এই কেলেংকাৰীৰ সৈতে জড়িত বুলি ধৰা পৰিছিল, আৰু তাৰ পাছৰ পৰ্যায়ত এই যি নিযুক্তি আছিল, পৰম আশাৰে অসমৰ বিভিন্ন প্ৰান্তত লোক ৰৈ আছিল, বিশেষকৈ নিবনুৱা যুৱক যুৱতীসকল ৰৈ আছিল, তেওঁলোকে বহু কষ্টৰে অনুশীলন পোৱা, দৌৰাকে ইত্যাদি কৰি নানান ধৰণৰ অনুশীলন ইত্যাদি কৰিছিল, কিন্তু তাৰ পাছত পৰীক্ষা দিবলৈ আহি বিফল হৈ হতাশ মনোৰথ লৈ তেওঁলোক ঘূৰি যাবলগীয়া হ'ল এই প্ৰশ্নকাকত ফাদিলৰ বাবেই। আৰু যিটো চক্ৰ, এই চক্ৰ এটা গেং সক্ৰিয় হৈ আছে, এই চক্ৰটোৱে অসম ৰাজ্যিক আৰক্ষী নিযুক্তি পৰিষদৰ প্ৰশ্নকাকত ছপাৰ ঠিকাৰ পৰা আৰম্ভ কৰি তাৰ যাৱতীয় কাম কাজৰ কামবোৰ তেওঁলোকৰ ঘনিষ্ঠ লোকক পোৱাত আচলতে তেওঁলোকে কৌশলেৰে হস্তগত কৰাত সহায় কৰি দিছিল, আৰু এনেদৰে এটা নিৰ্দিষ্ট ছপাশালত এই প্ৰশ্নকাকত ছপা কৰিবলৈ দিয়া হৈছিল, আৰু এই প্ৰশ্নকাকতসমূহ, এই ছপাশালটোৰ পৰাই 3 কিলোগ্ৰাম প্ৰশ্নকাকত, এইটো এটা নিৰ্দিষ্ট খবৰ আহিছে টাইম এইটৰ হাতলৈ যে 3 কিলোগ্ৰাম প্ৰশ্নকাকত লৈ গৈছিল, আৰু 3 কিলোগ্ৰাম প্ৰশ্নকাকতেই বিভিন্ন লোকৰ জৰিয়তে এখন প্ৰশ্নকাকতত 1 লাখ টকাকৈ বিক্ৰী কৰা হৈছিল, আৰু বিক্ৰী কৰা বাবে সমগ্ৰ অসমত প্ৰশ্নকাকত ভাইৰেল হৈ পৰিছিল, ইজনে সিজনক দিয়াৰ পাছত সমগ্ৰ অসমত প্ৰশ্নকাকত ভাইৰেল হৈ পৰিছিল, নিবনুৱাসকল আশাহত হ'ল, এনেধৰণে অসম আৰক্ষীৰ যি এক সুনাম গঢ়িবৰ কাৰণে মুখ্যমন্ত্ৰীয়েও নিজে চেষ্টা কৰি আছিল, মাজতে অসম আৰক্ষীৰ কিছু নিযুক্তি, যিসমূহ নিযুক্তিৰ ওপৰত কোনো আঙুলি বা প্ৰশ্ন উঠা নাছিল, গতিকে এইবাৰো নিযুক্তি স্বচ্ছ আৰু নিকা হ'ব বুলি আশা কৰা হৈছিল, মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে প্ৰশ্ন প্ৰতিশ্ৰুতি দি আছিল, স্বয়ং মুখ্যমন্ত্ৰীয়ে কৈ আছিল যে নিযুক্তিত কোনো ধৰণৰ এইবাৰ খেলি মেলি নহ'ব, কিন্তু তাৰ পাছতো এই যি নিযুক্তি, এই নিযুক্তিত যি খেলি মেলি হ'ল, বিশেষকৈ এই যি সাক্ষাৎকাৰ প্ৰশ্নকাকত ফাদিল হ'ল সাক্ষাৎকাৰ পৰীক্ষাৰ আগতেই, গতিকে ই এতিয়া অসম ৰাজ্যিক
যি পৰিষদ আছে আৰক্ষী নিযুক্তি পৰিষদ আছে তেওঁলোকলৈ প্ৰশ্ন এটা আঙুলি টোঁৱাইছে। ইয়াৰ পূৰ্বে টাইম এডিয়ে যেতিয়া এই খবৰ ফাদিল কৰিছিল যে লখিমপুৰৰ এজন ব্যক্তি অসমৰ কোনো এজন ব্যক্তিয়ে টেলিফোনযোগে নিজকে এই পৰিষদৰ কৰ্মচাৰী বা এই পৰিষদত কৰ্মৰত বুলি প্ৰকাশ কৰি বিভিন্ন নিবনুৱাৰ পৰা ধন সংগ্ৰহ কৰিছে আগধন সংগ্ৰহ কৰিছে তেতিয়াই এই যি পৰিষদ আছিল পৰিষদৰ অধ্যক্ষই জনাইছিল যে তদন্ত কৰা হ'ব কঠোৰ ব্যৱস্থা কৰা হ'ব। ইতিমধ্যে এই বিষয়টো কৰিবলৈ স্পেচিয়েল চেলক তদন্তৰ দায়িত্ব দিয়া হৈছে স্পেচিয়েল চেলৰ আই জি পি হীৰেণ নাথক দায়িত্ব দিয়াৰ কথাও কৈছিলে কিন্তু তাৰ পাছতো কেনেকৈ প্ৰশ্নকাকত বজাৰ বহিবলৈ পালে বজাৰৰ দৰে মুকলি বজাৰত বিক্ৰী হ'বলৈ পালে আৰু এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হ'ল সেইটো এতিয়া অত্যন্ত এটা স্পৰ্শকাতৰ বিষয় হিচাপে বিবেচিত হৈছে আৰু অসম আৰক্ষীৰ যি নিযুক্তি এই ব্যৱস্থাটোত পুনৰ কালিমা সানিছে। গতিকে চৰকাৰে অসম চৰকাৰে গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসম আৰক্ষীয়ে কেনেদৰে কালিমা উদ্ধাৰৰ বাবে এই যিসকল লোক জড়িত হৈ আছিল তেওঁলোকক কেনেদৰে আচলতে তদন্তৰ আওতালৈ আনি তেওঁলোকৰ পৰা প্ৰকৃত সত্য উদ্ধাৰ কৰি কেনেধৰণে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিব এই কেলেংকাৰীৰ পিছতো অসম আৰক্ষীৰ প্ৰতি অসমৰ নিবনুৱাসকলৰ আস্থা ঘূৰি আহেনে নাহে বা অসম আৰক্ষীক বিশ্বাসত ল'ব পাৰেনে নাই।